নমস্কাৰ বন্ধুসকল ৰিয়েল ফেক্স আছামত পুনৰ এটা নতুন ইনফৰ্মেশ্যনৰ সৈতে আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল ইতিমধ্যে বহুসংখ্যক প্ৰাৰ্থীয়ে বিভিন্ন প্ৰশ্ন সুধি আছে মই নিজৰ কিছুমান কাম কৰি থাকিব লগা হোৱাৰ বাবে সকলোৰে ৰিপ্লাইসমূহ দিব পৰা নাই কিন্তু যিমান পাৰোঁ আপোনালোকক অতি সোনকালে আপোনালোকৰ প্ৰশ্নসমূহৰ উত্তৰ দিবলৈ চেষ্টা কৰিম মই ইমেইলতো যথেষ্ট সংখ্যক প্ৰশ্নৰ উত্তৰ দিছোঁ তাৰ মাজতে আজি আপোনালোকলৈ কেইটামান প্ৰশ্ন লৈ আনিছোঁ যিকেইটা প্ৰশ্ন বহুসংখ্যক প্ৰাৰ্থীৰ মনত আহি আছে বা তেওঁলোকে এই বিষয়টোক লৈ যথেষ্ট চিন্তিত হৈ আছে বিশেষকৈ কাষ্ট চাৰ্টিফিকেটৰ ক্ষেত্ৰত বহুত সংখ্যক প্ৰাৰ্থীয়ে ভাবি আছে যে যিহেতু অসম চৰকাৰে এটা গাইডলাইন উলিয়াইছিলে বা ন'টিছ উলিয়াইছিলে আৰু যিখিনি কাষ্ট চাৰ্টিফিকেট সেইখিনি অনলাইন কৰিব লাগিব বুলি কৈছিলে এটা ডেট দি থোৱা আছে এতিয়া যিসংখ্যক প্ৰাৰ্থীৰ কাষ্ট চাৰ্টিফিকেট অনলাইন ওলাই আছে তেওঁলোকক ৰিজেক্ট কৰিব নেকি এনেকুৱা ধৰণৰ বহু প্ৰশ্ন সুধি আছে বন্ধুসকল আপোনালোকৰ যাৰ যাৰ যি চনতে আপোনালোকে নোলিয়াওক লাগে ধৰক দুহেজাৰ সাত চনত হওক দুহেজাৰ ওঠৰত হওক যেতিয়াই আপোনালোকে নোলিয়াওক লাগে একচেপ্ট কৰিছে কাষ্ট চাৰ্টিফিকেট অনলাইন কৰিলেও কৰিছে অফলাইন কৰিলেও কৰিছে তাত কোনো ধৰণৰ বাধ্যবাধকতা নাই গতিকে আপোনালোকে এই ক্ষেত্ৰত নিঃসন্দেহে আপোনালোকে নিজৰ যিটো ফৰ্মেটতে নাথাকক লাগে অনলাইন অফলাইন আপোনালোকে কাষ্ট চাৰ্টিফিকেট লৈ যাব আৰু চেল্ফ এটেষ্টেড প্ৰতিটো ডকুমেণ্টৰ আজি আপোনালোকে যিসমূহ দেখিছে ডকুমেণ্টৰ ন'টিছ ওলাইছে কি কি ডকুমেণ্ট ভেৰিফিকেশ্যনৰ বাবে নিব লাগিব সকলোৰে আপোনালোকে অৰিজিনেল আৰু জেৰক্স কপি উইথ চেল্ফ এটেষ্টেড ফটো কপি লৈ যাব আৰু এটা বহুতে সুধি আছে যিখিনি গ্ৰেড থ্ৰী স্কিল এক্সাম হৈ আছে গ্ৰেড থ্ৰী স্কিল এক্সামসমূহৰ বাবে মাইক্ৰছফ অফিচৰ মানে এম এছ ৱৰ্ড হওক এম এছ এক্সেল হওক বা এম এছ পাৱাৰ পইণ্ট হয় কোনটো ভাৰ্চন ইউজ কৰিবলৈ দিছে আপোনালোক টু থাউজেণ্ড চেভেনটোৱেই ইউজ কৰিবলৈ দিছে আৰু উইণ্ড'জ আপোনালোকে ছেভেনেই ইউজ কৰিবলৈ পাব গতিকে এই ক্ষেত্ৰত কোনো ধৰণৰ প্ৰব্লেম নাথাকে যিহেতু আমাৰ যিখিনি কচিং চেণ্টাৰ আছে সেইখিনিতো উইণ্ড'জ ছেভেন আৰু মাইক্ৰছফ অফিচ টু থাউজেণ্ড চেভেনেই বেছিকৈ শিকিবলৈ দিয়ে আৰু এইটো মই কৈ আছো সকলো প্ৰায় মই চাৰি পাঁচটা চেণ্টাৰক সুধি গম পাইছোঁ সেইমতে কৈ আছোঁ ক'ৰবাত যদি এক্সেপশ্যনেল হৈছে আপোনালোকে কমেণ্টত জনাব পাৰিব আৰু ই ডব্লিউ এছৰ ইছুডেণ্টক লৈ বহুতে প্ৰশ্ন কৰি আছিলে আৰু মই তাৰ ওপৰত ইতিমধ্যে ভিডিঅ' দিছিলোঁ তথাপিও যিহেতু বহুসংখ্যকৰ ক্লিয়াৰ নহ'ল কথাটো সেইবাবে মই আপোনালোকক কওঁ যে যিসকলে অনলাইন এপ্লাই কৰাৰ সময়ত যিখন ই ডব্লিউ এছ চাৰ্টিফিকেট দিছিলে তাৰ জেৰক্স কপি দিছে দৰকাৰ হ'লে দুহেজাৰ একৈছ বাইছেই হওক বা বাইছ তেইছেই হওক সেইটো কোনো কথা নাই একৈছ বাইছৰো অৰিজিনেল কপি চাই পিনি ভেৰিফিকেশ্যন হৈ গৈছে য়েছ মাৰি দিছে ই ডব্লিউ এছত আৰু যিখিনি আপোনাৰ বাইছ তেইছ আছে তাতো লিখিছে আৰু জেৰক্স কপি চেল্ফ এটেষ্টেড ফটো কপি ৰাখি থৈছে ডকুমেণ্ট ভেৰিফিকেশ্যনত আৰু আৰু ডিগ্ৰীসমূহৰ যি অৰিজিনেল চাৰ্টিফিকেট নাই মানে প্ৰভিজনল চাৰ্টিফিকেট দিছে সেই ক্ষেত্ৰতো কিন্তু একচেপ্ট কৰিছে কিন্তু ৰিমাৰ্কচত প্ৰভিজনেল চাৰ্টিফিকেট বুলি লিখি থোৱা আছে কোনো ধৰণৰ তাত প্ৰব্লেম নহয় আপোনালোকক একচেপ্ট কৰিব ইতিমধ্যে যিসমূহৰ নিযুক্তি হৈ গৈছে এছ আই হওক বা আমাৰ টেটৰ হওক সেইবিলাকতো বা আমাৰ পুলিচৰ কনষ্টেবল হওক সকলোবিলাকতে প্ৰভিজনেল চাৰ্টিফিকেট একচেপ্ট কৰে গতিকে এইটোতো আপোনালোকৰ কোনো ধৰণৰ টেনশ্যন ল'বলগীয়া কথা নাই আৰু আৰু কাষ্ট চাৰ্টিফিকেটৰ ক্ষেত্ৰত ক'ৰ্ট এফিডেভিট মানিবনে এইটো আপোনালোকৰ হয়তো মানিব লাগে যিহেতু আপোনালোকে ক'ৰ্ট এফিডেভিট দিব যেতিয়া সেইটো এটা লিগেল প্ৰচেছেই হয় যাৰ যাৰ ডকুমেণ্ট নাথাকে ক'ৰ্ট এফিডেভিট দিলে মানে খালী ৰিমাৰ্কচত আপোনালোকৰ এফিডেভিট বুলি লিখি দিব সেইটোৱে কোনো ধৰণৰ প্ৰব্লেম নাথাকে আৰু বহুতেতো আগতে প্ৰশ্ন সুধি আছিলে মানে যোৱাকালিলৈকে যে ফ'ৰ্থ গ্ৰেডৰ কেতিয়া একজাম হ'ব এনেকুৱা ধৰণৰ প্ৰশ্ন কৰি আছে আপোনালোকে প্ৰশ্নৰ উত্তৰ পালেই সেইখিনি মই ক'বলৈ নাযাওঁ আৰু গ্ৰেড থ্ৰী স্কিল সন্দৰ্ভত প্ৰশ্ন কৰিছে যে যাৰ য'ত মন যায় বহিব দিছে নেকি ডিক্সনেৰি অফ কৰি থৈছে নেকি কম্পিউটাৰবোৰত আৰু এম এছ ৱৰ্ডৰ কোনটো ভাৰ্চন আছিল প্ৰশ্ন কৰিছিলে যাৰ য'ত মন যায় তেনেকৈ বহিবলৈ দিয়া নাই আপোনালোকে কি কৰে প্ৰথমতে আপোনাৰ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে কিছুমান টেবুল থাকিব সেই টেবুল অনুসৰি আপুনি ৰোল নম্বৰটো চাব লাগিব সেই টেবুলত আৰু কোনখন টেবুলত আপোনাৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব গম পাব ডকুমেণ্ট ভেৰিফিকেশ্যন হৈ যোৱাৰ পিছত আপোনালোকৰ পুনৰ লিষ্ট মাৰিব তাত আপোনালোকৰ লেব নাম্বাৰসমূহ থাকিব আপুনি কোনটো লেব নাম্বাৰত পৰীক্ষা দি দিব পাৰিব সেই লিষ্টতে থাকিব সেই অনুসৰি আপুনি নিৰ্দিষ্ট লেবলৈ যাব লাগিব তাত মানুহ থাকিব আপোনাৰ ছিট দেখাই দিব সেইমতে আপুনি নিজৰ ছিটত বহিব লাগিব বহুতে সুধি আছে দাদা ডাউনটাউন ইউনিভাৰ্চিটিত প্ৰিণ্টটো নিজে কৰিব দিছেনে ষ্টুডেণ্টক কৰিব দিছে কিছুমান লেবত নিজেই কৰিব দিছে আৰু কিছুমান লেবত তেওঁলোকে কৰি দিছে এইটো চেণ্টাৰ বা লেব ৱাইজ বেলেগ বেলেগ হ'ব আৰু ই ডব্লিউ এছৰ কথা মই ক'লোৱেই আপোনালোকক আৰু প্ৰশ্ন আছে এম এছ অফিচৰ ভাৰ্চন এইটো ক'লোৱেই হাউ টু ৰিচ আছাম ডাউনটাউন ইউনিভাৰ্চিটি ফ্ৰম পল্টন বজাৰ আপুনি ৰেপিড' বুক কৰিব পাৰে বা আপুনি পাৰ্ট পাৰ্টকৈও আহিব পাৰে আমাৰ যিখিনি চিটি বাছ আছে তেনেকৈও আপুনি আহিব পাৰিব আৰু বহুতে সুধি আছিলে যে নাৰেংগীৰ পৰা কেনেকৈ যাব লাগে তাতে আপুনি বেটেৰী ৰিক্সা এনেকুৱা পাই যাব চন্দ্ৰপুৰ চন্দ্ৰপুৰৰ ডাউনটাউন ইউনিভাৰ্চিটি যাওঁ ক'লেই হ'ব আপুনি বেটেৰী ৰিক্সাত গুচি যাব পাৰিব অকণমান খোজকাঢ়িব লাগিব এশ মিটাৰমান কিন্তু আপুনি পাই যাব আৰু অসমৰ কোন কোন ডিষ্ট্ৰিকত এক্সাম চেণ্টাৰ পৰিছে গ্ৰেট থ্ৰী স্কিল এক্সামতো গুৱাহাটীতে পৰিছে এক্সাম আৰু ব্ৰেক থোৱা ঠাই আছে মানে তাত ব্ৰেক থ'বলৈ আপোনালোকে কি কৰিব প্ৰথম যেতিয়া আপোনালোকক সোমাবলৈ দিব তেতিয়া আপোনালোকক বেগ বা আপোনালোকৰ সকলো ডিটেইলছ লৈ যাবলৈ দিব এডমিট কাৰ্ডটো দেখাই পিনি আপোনাৰ এণ্ট্ৰি কৰিব তাৰপিছত আপুনি যেতিয়া মেইন ঠাইলৈ যাব বা আপুনি ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব তেতিয়াও ফোন বা আপোনালোকৰ ডকুমেণ্ট সকলো বেগ চেগ নিজৰ লগতে ৰাখিব পাৰিব যে যেতিয়া আপোনালোকক লেবলৈ মাতিব তেতিয়া আপোনালোকে বেগসমূহ বাহিৰত থৈ যাব লাগিব পুলিচে আপোনালোকৰ বেগসমূহ চাই থাকিব বাহিৰতে আপোনালোকে থৈ গ'লেই হ'ব আপোনালোকে লগত লৈ যাব লাগিব কম্পিউটাৰ এডমিট কাৰ্ডটো কম্পিউটাৰ স্কিল টেষ্টৰ আৰু এটা আই ডি প্ৰুফ উইথ এ পেন লগত এটা কলম যাব আৰু এইখিনিয়ে আপোনাৰ লাগতিয়াল বস্তু তাত গৈ আপুনি যেতিয়া পাবগৈ তেতিয়া আপোনালোকক নিৰ্দিষ্ট সময় কোনোবা যদি পোৱাহি নাই ধৰক বাৰটা বজাৰ পৰা যদি আছে বাৰটা পাঁচৰ পৰাও অনুষ্ঠিত হ'ব পাৰে তেতিয়া বাৰটা পঞ্চাছলৈকে হ'ব পঞ্চল্লিছ মিনিট সময় দিব আৰু যেতিয়ালৈকে আপোনালোকৰ তাত ইনষ্ট্ৰাক্টৰে নকয় তেতিয়ালৈকে আপোনালোকে কম্পিউটাৰ কেতিয়াও টাচ কৰিবলৈ দিয়া নহয় আৰু যেতিয়া আপোনালোকক ক'ব এটা ফ'ল্ডাৰ বনাই আপোনালোকে প্ৰশ্ন দিয়া ইনষ্ট্ৰাকশ্যন অনুসৰি কামসমূহ কৰি যাব লাগিব এইখিনিয়ে হৈছে গ্ৰীড থি স্কিল একজামৰ কথা আৰু আপোনালোকৰ বিভিন্ন প্ৰশ্নৰ কথা আৰু যথেষ্ট প্ৰশ্ন আছে সেই সেইসমূহ প্ৰশ্ন লৈয়ো মই আপোনালোকৰ মাজলৈ আকৌ পুনৰ এটা ভিডিঅ' লৈ আনিম আৰু যদি আপোনালোকৰ প্ৰশ্ন আছে সুধি থ'ব মই আপোনালোকৰ উত্তৰসমূহ দিবলৈ চেষ্টা কৰি থাকিম ঠিক আছে বন্ধুসকল যিসকলে আমাৰ চেনেলটো নতুনকৈ চাই আছে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ জয় অসম